গুড মৰ্ণিং ফ্ৰেণ্ডছ, এতিয়া ৰাতিপুৱাৰ 8 বাজিছে আৰু এতিয়া মই গৈ আছোঁ খানাপাৰালৈ। আৰু চাওক, এইটো হ'ল সৰু সজা ষ্টেডিয়াম, ৰাস্তাৰ ওচৰতে এইটো ৰংমন। আৰু আজি মই খানাপাৰালৈ কিয় গৈ আছোঁ আপোনালোকক কৈ আছোঁ। আৰু চাওক, এই ৰাস্তাটো 6 লেন হৈ আছে, ইয়াৰ কাম চলি আছে সুন্দৰকৈ, ৰাস্তাটো বহুত বহল কৰি আছে। আৰু বহল হ'লে ভালেই হয় দিয়কচোন। আৰু আজি গুৱাহাটীত এটা বহুত ডাঙৰ এটা প্ৰগ্ৰাম আছে, আৰু সেই প্ৰগ্ৰামটো হ'ল ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আমাৰ অসমলৈ আহিছে 3দিনীয়া কাৰ্যসূচীৰে। আৰু আজি বশিষ্ঠত থকা অসমৰ যিটো ৰাজ্যিক বিজেপিৰ কাৰ্যালয়টো কিন্তু বহুত ধুনীয়া হৈছে দে, চাবলৈ বহুত ধুনীয়া হৈছে, আপোনালোকক দেখুৱাই আছোঁ। সেই কাৰ্যালয়টো আজি মুকলি কৰিব। আৰু এইটোৱেই হ'ল অসম বিজেপিৰ ৰাজ্যিক কাৰ্যালয়টো। চাওক, বগা ৰঙৰ, দেখিবলৈ ইমান ধুনীয়া। চাওক, ইয়াত মিটিঙৰ কাৰণে সকলোবোৰ ব্যৱস্থা কৰা হৈছে। চাওক, সন্মুখত ওপৰত এটা ঘড়ীও আছে। এইফালেৰে অহা যোৱা কৰোঁতে মই আগতেও এই বিল্ডিংটো দেখিছিলোঁ, বিল্ডিংটো খুবেই ধুনীয়া, কিন্তু বিজেপিৰ কাৰ্যালয় বুলি জনা নাছিলোঁ। আজি জানিলোঁ, খুবেই ধুনীয়া বিল্ডিং। হাই ফ্ৰেণ্ডছ, নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল। আপোনালোক সকলোৱে ভালে কুশলে থকাৰ কামনাৰে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলক। আৰু আজি গুৱাহাটীত এটা বহুত ডাঙৰ প্ৰগ্ৰাম আছে, আৰু সেইটো হ'ল আমাৰ অমিত শ্বাহ গৃহমন্ত্ৰী আজি অসমলৈ আহিব। আৰু অসমৰ যিটো ৰাজ্যিক বিজেপি কাৰ্যালয় এফালে বশিষ্ঠত আছে, সেইটো উদঘাটন কৰিব। আৰু এফালে চাওক, এইটো শ্ৰীযুত জগত প্ৰকাশ নাড্ডা ডাঙৰীয়া আহিব, আৰু বিজেপিৰ সভাপতি আৰু অমিত শ্বাহ ডাঙৰীয়া আহিব। আৰু সেইকাৰণে বহুত ডাঙৰ প্ৰস্তুতি চলিছে। এফালে যিটো খানাপাৰা ফিল্ডটো আছে, ইয়াত বহুত ডাঙৰকৈ পেণ্ডেল বনাইছে, ইয়াতে বহুত ডাঙৰ মিটিং হ'ব। আৰু এইফালে চাওক, মিটিঙৰ কাৰণে মানুহবোৰ আহি আছে, আৰু এইফালে বহুত ডাঙৰ পেণ্ডেল বনাইছে এইফালে। এইফালে চাওক, ফ্ৰেণ্ডছ, এতিয়া মই এই মিটিংখনৰ একেবাৰে ওচৰতে আছোঁ। আৰু আজি মই এই মিটিংখনলৈ যাব নোৱাৰিম, মোৰ যাবলৈ বহুত ইচ্ছা আছিলে। আৰু যিটো বিজেপিৰ নতুন কাৰ্যালয়, ৰাজ্যিক কাৰ্যালয়, সেই কাৰ্যালয়টো চাবলৈ বহুত ধুনীয়া। আৰু আজি মই এটা বিশেষ কাৰণত GMCHলৈ যাবলগীয়া হৈ আছে, সেইকাৰণে এই মিটিংখনত মই আহিব নোৱাৰিম। আৰু আপোনালোকক ধুনীয়াকৈ দেখুৱাইছোঁ। আৰু ফ্ৰেণ্ডছ, আপোনালোকে যদি GMCHলৈ জালুকবাৰী হৈ আহিব বিচাৰে, তেনেহ'লে আপোনালোকে জালুকবাৰীৰ পৰা চিটিৰ ভিতৰে ভিতৰে নাহিব, কাৰণ চিটিৰ ভিতৰে ভিতৰে আহিলে বহুত সময় লাগে। আপোনালোকেতো জানেই চিটি বাছ কিমান ৰখি ৰখি আহি থাকে, বহুত সময় লাগে। এনেকৈ জালুকবাৰীৰ পৰা বাইপাছ লখৰা হৈ আহিব, আহি ইয়াতে খানাপাৰাত, যিটো খানাপাৰা আছে, তাত গাড়ীত উঠিব। ইয়াৰ পৰা চিটিৰ ভিতৰে ফালে ধুনীয়াকৈ আৰামত যাব পাৰিব, ইমান জামত ফচিব নালাগে। আৰু এতিয়া আহি পালোঁ আমি খানাপাৰা, আৰু এইটো হ'ল খানাপাৰা ফ্লাই অভাৰ। আৰু ইয়াৰ পৰা আমি এইফালে এতিয়া চিটিৰ ভিতৰলৈ যাম, মানে GMCHলৈ যাম। এতিয়া আমি গৈ আছোঁ, খানাপাৰাৰ পৰা চিটি বাছেৰে আহিলোঁ। আৰু আহি এইখিনি এবিচিত নামিলোঁ, আৰু তাৰ পৰা খানাপাৰাৰ পৰা এইখিনি অহালৈকে চিটি বাছত 15 টকা লৈছে। আৰু সন্মুখতে এইটো হ'ল ভঙাগড়ৰ ফ্লাই অভাৰ, তাৰ ওচৰৰে এতিয়া আমি গৈ আছোঁ GMCHলৈ। আৰু এতিয়া মেডিকেলখনলৈ আমি খোজকাঢ়ি গৈ আছোঁ। আৰু এইফালে চাওক, এইটো নতুন GMCHৰ হস্পিটেলটো। আৰু ফ্ৰেণ্ডছ, এয়া চাওক, টিকেট এটা কাটি ল'লোঁ, আৰু এতিয়া দেখুৱাবলৈ গৈ আছোঁ মেডিকেলখনৰ পৰা এইফালে নতুন GMCH মেডিকেলখনলৈ আহিছোঁ। আৰু তাত যিটো এক্সৰে'ৰ এইটো কাটিছোঁ, পেষ্ট চেচ কৰি দিছোঁ, কিন্তু ইয়াতে হে বোলে এক্সৰে'টো হ'ব, আৰু ইয়াত আহিব দিছে, সেইকাৰণে নতুন মেডিকেলখনত আহিছোঁ এতিয়া। আৰু এতিয়া এবাৰ নতুন GMCH মেডিকেলখন চাওক কেনেকুৱা, দেখিবলৈ খুবেই ধুনীয়া দেই মেডিকেলটো। আৰু এই মেডিকেলটোৰ ভূমি মহলাও এটা আছে, তাৰমানে মাটিৰ তলতো এটা মহলা আছে। আৰু এতিয়া দিনৰ 1:30 বাজিল, আৰু আমাৰ মেডিকেলৰ কাম অলপ আধৰুৱা হৈয়ে থাকিল। আৰু এইটো মোৰ
সৰুদেউতাৰ অসুখ আৰু সেইকাৰণে আহিছিলোঁ আৰু ভালেকেইটা পৰীক্ষা কৰা হ'ল তেজৰে 4-5টামান পৰীক্ষা কৰা হ'ল আজিয়ে কৰিলোঁ এক্সৰে কৰিলোঁ আৰু ৰিপৰ্টখিনি আজি পোৱা নাই এসপ্তাহমান পিছত পাম আৰু আৰু মানুহজনীকো লগত লৈ আহিছিলোঁ মানুহজনীৰো চিকিৎসা কৰিব লাগে এই মেডিকেলটো আজি শনিবাৰ কাৰণে বন্ধ বেলেগবাৰে আহিব লাগিব শুক্ৰ সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে খোলা থাকে গতিকে সেই বাৰতে আহিব লাগিব আমি আৰু আজি আধুৰা হৈ থাকিল আৰু পুৰাণ মেডিকেলটোত আৰু দেখাবলগীয়া আৰু আছে আৰু 2টা বজাত অ টি পি বন্ধ কৰে সেইকাৰণে আজি দেখুওৱা নহ'ব আৰু বেলেগ এদিন আহিব লাগিব